বিৰতিৰ পিছত আমি আলোচনাৰ শেষ অংশলৈ আগবাঢ়িছোঁ। শ্বাহজাহান জ্ঞানেন্দ্ৰ বৰ্মনে অভিযোগ কৰাৰ দৰে যে তথাকথিত ধৰ্মনিৰপেক্ষ তথাকথিত উদাৰ মান ব্যক্তিসকলে শক্তিসমূহে কিন্তু ইয়াক প্ৰকাৰান্তৰে পোষকতা কৰি আহিছে বুলি অভিযোগ কৰিছে। অতি গুৰুতৰ অভিযোগ কিন্তু তেখেতে যিটো অভিযোগ কৰিছে যে মুখাবিন্দা একাংশ মানুহে এইবিলাক কাম কাজত সহযোগ কৰি আছে, আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে উচ্চ পৰ্যায়ত এটা তদন্ত হ'ব লাগে, আৰু যদি বা যিসকল মানুহ এইবিলাক পন্থাৰ লগত জড়িত হৈ আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম আইনী ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে ল'ব লাগে। আৰু বিশেষকৈ জে এম বি বা বাংলাদেশৰ পৰা যিসকল জেহাদী বা উগ্ৰপন্থী আহি পেলাই অসমত কোঠাঘাত বা ইয়াৰ পৰা মানুহক তালৈ আকৰ্ষিত কৰাৰ অপচেষ্টা কৰি আছে, তেওঁলোকক নিয়ন্ত্ৰণ কৰাৰ কাৰণে সীমান্তত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰিব লাগে, সীমান্ত চিল কৰিব লাগে, আৰু এইটোৱে আমাৰ বিদেশী সমস্যাও সমাধান কৰিব। গতিকে আমাৰ যি আৰক্ষী প্ৰশাসনে ইতিমধ্যে জেহাদী যেতিয়া কলি হৈ আছে সেই সময়তে কিন্তু সেই কলিবিলাকক মোহাৰি পেলোৱাৰ কাৰণে এক প্ৰকাৰ সক্ষম হৈছে। গতিকে অসম আৰক্ষীক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব। আৰু আমি দেখা পাইছোঁ যে আমাৰ গাঁও অঞ্চলবিলাকত বা বিভিন্ন অঞ্চলত যেতিয়া আৰক্ষী যায় তেওঁলোকৰ লগত এনেকুৱা ক্ষেত্ৰত কিন্তু ৰাইজে ব্যাপক হাৰে সহযোগ কৰে। আৰু আমি যেতিয়া চাইকেল ৰেলী কৰি পেলাই ইয়াৰ প্ৰতিবাদ কৰিছিলোঁ, হাজাৰ হাজাৰ মানুহ ৰোজা ৰাখি পেলাইও আমাৰ লগত সহযোগ কৰিছিলে। গতিকে আমি কেতিয়াও সন্ত্ৰাসবাদীক প্ৰশ্ৰয় নিদিওঁ, আৰু সন্ত্ৰাসবাদীয়ে কেতিয়াও সমস্যাৰ সমাধান কৰিব নোৱাৰে। আমাৰ শিক্ষাৰ উন্নয়ন হ'ব লাগে, আমাৰ স্বাস্থ্য ক্ষেত্ৰৰ উন্নয়ন, আমাৰ সামগ্ৰিক উন্নয়ন হ'ব লাগে, আৰু জেহাদী কাৰ্যকলাপ কঠোৰ হাতেৰে দমন কৰিব লাগে। কিন্তু মূল প্ৰশ্নটোৰ উত্তৰ নিদিলে বৈকুণ্ঠ গোস্বামী, বৰ্তমান চৰকাৰে এই ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিছে, চৰকাৰে বৰ্তমানতকৈও চোৰাংচোৱা আৰু আইন শৃংখলাৰ ব্যৱস্থা অধিক কঠোৰ ব্যৱস্থা ল'ব লাগে। আইন শৃংখলাটো লাগিব, এতিয়াও কৰিছে, যথেষ্টখিনি কৰিছে, কিন্তু গভৰ্ণমেণ্টৰ পলিটিকেল উইলটো লাগিব। আচল কথা, সেই পলিটিকেল উইলটো হৈছে কি, এই মেছেজটো যাব লাগিব যে এই চৰকাৰখন সম্পূৰ্ণৰূপে নিৰপেক্ষ চৰকাৰ, যে উন্নয়নৰ যি কাৰ্যসূচী সেইটো যেনেকৈ মেজৰিটিৰ ওচৰলৈ যাব তেনেকৈ মাইনৰিটিৰ ওচৰলৈকে যাব, এই প্ৰত্যয় আৰু বিশ্বাস যেতিয়া জন্মিব তেতিয়া আৰু মিছাতে, কাৰণ জেহাদী যেতিয়া এজন হয় তাৰ সেই প্ৰাণটো মানে চেক্ৰিফাইচ কৰি দিয়ে ধৰ্মৰ নামত আৱেগিকভাৱে, গতিকে তেতিয়া সেইটো কৰিবলৈ নাযায়। গতিকে এই পৰিৱেশটো তৈয়াৰ কৰাৰ এতিয়ালৈকে যিখিনি তোমাৰ প্ৰশ্নটো হৈছে যে চৰকাৰে যিখিনি কৰিছে তাতকৈ খুব বেছি কৰিবলগীয়া চৰকাৰৰ একো নাই নাই, সেইকাৰণে সামাজিক আন্দোলন গুৰুত্বপূৰ্ণ, কাৰণ চৰকাৰে আইন শৃংখলাৰ দিশৰ পৰা ল'ব পাৰিব, কৰিব পাৰিব, কিন্তু সামাজিক ক্ষেত্ৰত এক জাগৰণ অনাৰ প্ৰয়োজন আহি পৰিছে। ৰাজীৱ কাকতি, যে সেই একেটা কথাই সামাজিক জাগৰণটো সৃষ্টি কৰাৰ যিসকলৰ দায়িত্ব, কাৰণ সেই অঞ্চলত গৈ আপোনালোকৰ দৰে সংগঠনতো কাম কৰিব নোৱাৰে, কিন্তু তেওঁলোকে কিয় প্ৰকাৰান্তৰে আকৌ বিষয়টো অতি কৌশলেৰে কিছুমান ব্যাখ্যা আগবঢ়াই আছে? চাওক, এতিয়া সেই অঞ্চলত যিখিনি সংগঠন, দল সংগঠন আছে, সেই সংগঠনখিনিলৈ মোৰ এটা আহ্বান থাকিলে আপোনালোকৰ জৰিয়তে, যে যিখিনি জেহাদী কাৰ্যকলাপ হৈ থকা বুলি আমি এতিয়া শুনিবলৈ পাইছোঁ বা পুলিচে এৰেষ্ট কৰিছে, সেইখিনি জেহাদী কাৰ্যকলাপৰ উৎপত্তি ক'ত হৈছে বা ক'ৰ পৰা জেহাদী আহিছে? মই আগতে কৈছিলোঁ, এতিয়া কৈছোঁ, বাহিৰৰ পৰা অহা নাই, আমাৰ ইয়াতে উৎপত্তি হৈছে। তো উৎপত্তি হওঁতে তেওঁলোকক ট্ৰেইনিং কোনে দিছে বা তেওঁলোক ক'ৰ পৰা আহিছে? সেই কথাখিনি দল সংগঠনবিলাকে ঘৰে ঘৰে গৈ বা বিভিন্ন মেল মিটিঙৰ যোগেদি সজাগতা আনি পেলাই সেইখিনিক বন্ধ কৰিব লাগিব, কাৰণ তেওঁলোকৰ ওচৰত গুৰু দায়িত্ব আছে। কাৰণ যদি এইখিনি বস্তুৰ পৰা আগুৱাই আৰু বেছি লৈ জেহাদী শিপায় তেনেহ'লে কিন্তু এই গোটেই উত্তৰখিনি সেই দল সংগঠনে দিব লাগিব। অনাগত দিনত তেওঁলোকে কিন্তু ইয়াৰে এই দল সংগঠনখিনিয়ে অনাগত দিনত কিন্তু দায়িত্ব ল'ব লাগিব যদি ইয়াতকৈ বেছি জেহাদী গুচি যায়। মই এইখিনিয়ে তেওঁলোকৰ ওচৰত মেছেজ, তেওঁলোকৰ দায়িত্ব এইখিনি থাকিবই, কাৰণ এইখিনি দায়িত্ব অসমখন বচাবলৈ, যিহেতু অসমখনৰ সমাজখন বচাবলৈ এই দায়িত্বখিনি তেখেতে ল'ব লাগিব, কাৰণ সেই জেগাখিনিত বিভিন্ন দল সংগঠন গৈ মাত মাতিবলৈ অলপ কঠিন। তাৰে যিখিনি দল সংগঠন আছে তেওঁলোকে দায়িত্ব লৈ এই জেহাদী কাৰ্যকলাপ, নিশ্চয় তাত কোনো সন্দেহ নাই। আমি জেহাদীৰ কাৰ্যকলাপ নিৰ্মূল কৰাৰ কাৰণে বা জেহাদী সৃষ্টি কৰাৰ যিটো মানে অৱস্থা, সেই ব্যৱস্থাটোৰ বিৰুদ্ধে আমি যিমানখিনি পাৰোঁ আমি সক্ৰিয় ভূমিকা গ্ৰহণ কৰিম। আৰু কোনোবাই যদি ভাবিছে যে ভাৰতবৰ্ষৰ নিচিনা ৰাষ্ট্ৰ এখনত বা অসমৰ নিচিনা ৰাজ্য এখনত কোনোবাই সন্ত্ৰাসবাদ কৰি বা জেহাদ কৰি তেওঁলোকে মানে কিবা এটা কৰিম বুলি ভাবিছে যদি, তেনেহ'লে তেওঁ মানে মূৰ্খ ৰাজ্যত বাস কৰিছে। সেইসকল মানুহ কেতিয়াও কামিয়াব নহয়, তেওঁলোকে কেতিয়াও মানে সফল হ'ব নোৱাৰে, এই কথাটো স্পষ্ট। আৰু মই পূৰ্বতেও মই যিহেতু এটা আহ্বান জনাই থৈছোঁ যে এই ক্ষেত্ৰত আমাৰ যিমান দল সংগঠন আছে, বিশেষকৈ অসমৰ ধৰ্মীয় সংখ্যালঘুসকলৰ ভিতৰত আটাইতকৈ শক্তিশালী সংগঠন হৈছে
আমচু, মই আমচুৰ কৰ্মকৰ্তাসকলৰ লগতো মই এই সংক্ৰান্তত কথা পাতিম যে তেওঁলোকে যাতে এই ক্ষেত্ৰত যাতে মানে এটা সজাগতা সভা যাতে তেওঁলোকে গোটেই অসম জুৰি কৰে আৰু আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ ফালৰ পৰাও আমি যিমানখিনি পাৰোঁ আমি সজাগতা সভা আমি পাতিম। সেই বস্তুখিনি চৰকাৰে নিৰীক্ষণ কৰা ভাল। আমাৰ হাজাৰ হাজাৰ মানুহ মধ্যপ্ৰাচ্যত কিন্তু কাম কৰিব গৈছে, তাতে একদম ফ'ৰ গ্ৰেডৰ পৰা ইঞ্জিনিয়াৰ ডক্তৰলৈকে গৈছে। এই মানুহবিলাকৰ ভিছা পাছপৰ্টবিলাক চেক কৰাব লাগে, কাৰণ এইবিলাক ভুৱা দিও অহা যোৱা কৰিব পাৰে, এইটোৰ প্ৰতিও আমাৰ শংকা আছে। আৰু মই আৰু পুনৰবাৰ কৈছোঁ, আপোনালোকে বিতৰ্কত নাযাব, আমি গঠনমূলক কামত যাব লাগিব। সেইটো হ'ল যে আমাৰ মাদ্ৰাছাবিলাকত, মই এইকাৰণে কৈছোঁ মাদ্ৰাছাৰ কথাটো পুনৰ টানি আনিছোঁ, বেয়া ভাবি নহয়, আমি কোনোবা এজন ল'ৰাক হাফেজীয়া মাদ্ৰাছাত হাফেজ বনাইছোঁ, সেই কোৰাণ শ্বৰীফখন 30 চিপৰা বুলি কয়, গোটেইখিনি মুখস্থ কৰে, সমান্তৰালভাৱে আমি সেই ল'ৰাটোক আমি জেনেৰেল শিক্ষাৰেও শিক্ষিত কৰিব লাগিব, নহ'লে কিন্তু আমি ইছলাম ধৰ্ম আগুৱাই যাব নোৱাৰিম, যাৰ কাৰণে আমি পৃথিৱীত ইছলাম ধৰ্ম আজি পিছুৱাই গৈছোঁ আৰু আমি হে প্ৰতিপন্ন হৈছোঁ। ইছলাম এখনেই দেশ আছে, সেইখন হ'ল তুৰ্কী, যিয়ে নেকি শিক্ষাৰে শিক্ষিত হৈ আগবাঢ়ি গৈছে। তে মোৰ অনুৰোধ, আমি আৰবিয়ান শিক্ষাৰ লগত আমি জেনেৰেল শিক্ষাটোও দিব লাগিব, আৰু মই চৰকাৰক অনুৰোধ জনাইছোঁ যে আমাৰ ধৰিলেই নহ'ব, এই জেহাদি বোলা বস্তুটো খুব বেয়া। আমাৰ শুনাটো, মই নিজেও এজন মুছলমান হৈ ইছলাম ধৰ্মী হৈ মই লজ্জিত, আজি ভাৰত পৃথিৱী য'তে যা তাতে জেহাদি অমুক কৰিলে, ইটো মাৰিলে, অমুক মাৰিলে, মই লজ্জিত। আৰে ইছলামে কেতিয়াও কোৱা নাই যে জেহাদৰ জন্ম দিব। তে মোৰ কথাটো হ'ল, আমাৰ ভাৰত চৰকাৰে এনেকুৱা এখন কোৰ্ট তৈয়াৰ কৰিব লাগে যিদৰে বিদেশীৰ কাৰণে স্পেচিয়েল কোৰ্ট দিছে, ঠিক সেইদৰে জেহাদীৰ কাৰণে এখন স্পেচিয়েল কোৰ্ট বনাওক আৰু অতি সোনকালে শাস্তি দিব লাগে, আৰু তেওঁলোকে যাতে অতি শীঘ্ৰে যাতে শাস্তি পায়, এই ব্যৱস্থাটো ভাৰত চৰকাৰ তথা অসম চৰকাৰ আগবাঢ়িম একত্ৰিতভাৱে। মই ভাবো এক নতুন সমাজ নিৰ্মাণৰ বুনিয়াদ নিৰ্মাণ হ'ব, আৰু লগে লগে আমি ক'ব পাৰিম যিটো ধৰ্ম নিৰপেক্ষতাৰ শিক্ষা আমাৰ নামঘৰবোৰত স্কুলবিলাকত দিয়া হয়, সেই ধৰ্ম নিৰপেক্ষতাৰ যি বিচাৰধাৰা যে ঈশ্বৰ আল্লাহ তেৰে নাম মছজিদবিলাকতো মাদ্ৰাছাবিলাকত যে সেই শিক্ষা বাচ্চাবিলাকো দিয়া হ'ব, মই ভাবোঁ ধৰ্ম নিৰপেক্ষতাৰ বুনিয়াদী ভেটিটো শক্তিশালী হ'ব, তে ভাতৃত্ববোধৰ ভেটি শক্তিশালী হ'ব, কোনেও জেহাদী পন্থৰে নাযাব, যেতিয়া আপোনাৰ বাচ্চাকালৰ পৰা ধৰ্ম নিৰপেক্ষতাৰ মৌলিক যি বিচাৰধাৰা, সেই বিচাৰধাৰা ল'ৰা ছোৱালী শিক্ষিত কৰা হ'ব। গতিকে সেই বিচাৰধাৰা আগত ৰাখি পেলাই ইকবালে এটা কথা কৈছিলে, মই ইকবালৰ কথা কৰিব খুজিছোঁ, লেট দ্য টেম্পল বেলছ মিংগল উইথ দ্য মুজেইন স্কল, লেট আছ ইৰেজ এভৰি ট্ৰেচ অফ এলিয়েনেশ্যন and break the barriers of separation. মই মোৰ মুছলমান ভাতৃসকলকে সেই আহ্বান ৰাখি পেলাই মই কথাখিনি সামৰণি মাৰিছোঁ। গোস্বামী, গোস্বামী ডাঙৰীয়া কওক। কথাটো হৈছে কি যে আমাৰ এটা অভ্যাস আছে ইয়াৰ আগতে, যে যেতিয়া এই বাংলাদেশী প্ৰশ্ন আহিছিল, যে অন্ততঃ আমাৰ ফালে নামনি অসমৰ ফালে আপোনাৰ এইটো হৈছিল যে কোনোবা লুঙি আৰু টুপি দেখিলেই আপোনাৰ চবকে বাংলাদেশী বুলি কয়, যে কেতিয়া আহিছিল সেইটো বিচাৰ নকৰাকৈ। আমিও যাতে আমাৰ মাজত এনে এটা প্ৰৱণতা নহয় যে মুছলমান মানে জেহাদি, এই সন্দেহটো যাতে কেতিয়াও হ'ব নালাগে, এইটোৰ প্ৰতি আমি সাৱধান হৈ থাকিব লাগিব। তেনে আমি যিখন অসমৰ কথা ভাবোঁ, সেই মানে প্ৰগতিশীল অসমখন তেতিয়া তৈয়াৰ হ'ব। আৰু বৰ্মনে যিটো ক'লে তাতেই বহুত মেছেজ লুকাই আছে, আমাৰ যিটো ইছলামিক ডেভেলপমেণ্ট বেংক সেইটো কিন্তু ইম্পৰ্টেণ্ট। আজি মই ইয়াৰ দৰে চৰকাৰী চোৰাংচোৱাক মই অনুৰোধ জনাইছো যে ইছলামিক ডেভেলপমেণ্ট বেংকৰ পৰা কিমান টকা প্ৰতি বছৰে অসমত সোমায় তাৰ খতিয়ান দাঙি ধৰিব, কিন্তু আমাক লাগিব, আমি বিচাৰিম, কাৰণ এইটো এটা বিৰাট ডাঙৰ কথা, ভাল দাবী, সেইটো উচিত দাবী হয়। শ্বাহজাহান, মই এইটোৱে আহ্বান জনাব বিচাৰিম যে আমি সকলোৱে আমাৰ সমাজখন সুন্দৰকৈ গঢ় দিয়াৰ কাৰণে আগবাঢ়ি অহা উচিত, আৰু ইয়াত সংখ্যালঘু সংখ্যাগুৰু সকলোৱে একত্ৰিতভাৱে আগবাঢ়িলেহে আমাৰ সমস্যাবিলাক সমাধান হয়। একত্ৰিতভাৱে আগবাঢ়িব পৰা যাব নে এই প্ৰসংগত? চাওক, সেইটোৱেই আজি মাদ্ৰাছাবোৰত যিটো শিক্ষা হ'ব, সেই শিক্ষাখিনি ধৰ্ম নিৰপেক্ষতাৰ শিক্ষা প্ৰদান কৰাটো মই ভাবোঁ বহুত জৰুৰী হৈ গৈছে। কাৰণ অলপ আগতে বৰ্মন ডাঙৰীয়া যিখিনি কথা কৈছে মই একমত আছোঁ, সৰুৰে পৰা যদি তেখেতক সেই ল'ৰা ছোৱালীখিনিক যদি ধৰ্ম নিৰপেক্ষতাৰে শিক্ষা প্ৰদান কৰা হয়, তেতিয়াহ'লে সেই জেহাদীৰ যিটো কাৰ্যকলাপ বা জেহাদীৰ যিটো স্বভাৱ সেইটো কেতিয়াও তেওঁলোকৰ তাত দেখিবলৈ পোৱা নাযাব, আৰু সেইখিনি কৰাটোৱে যথেষ্ট গুৰুত্বপূৰ্ণ কথা। আৰু আমি সকলো দল সংগঠনে মিলি পেলাই সেই কামখিনিত গুৰুত্ব প্ৰদান কৰিব লাগে। চৰকাৰকো মই আহ্বান জনাইছোঁ যে এই গোটেই কাৰ্যকলাপখিনিত যেন সূক্ষ্মভাৱে দৃষ্টি ৰাখি পেলাই সমাজখন ভালকৈ লৈ যোৱাত যেন তেওঁলোকে গুৰুত্ব প্ৰদান, সঁচা কথা, কাৰণ অসমত জেহাদীৰ কাৰ্যকলাপ বৃদ্ধি পাইছে, আৰক্ষীয়ে জেহাদী মষ্ট ৱান্টেড দুধৰ্ষ জেহাদী গ্ৰেপ্তাৰ কৰিছে,
কিন্তু গ্রেপ্তার করার লগতে সামাজিক আন্দোলনের প্রয়োজন আহি পৰিছে। কারণ সামাজিকভাবে এক প্রতিরোধ গঢ়ি তুলিব নোৱাৰিলে অসম কিন্তু জেহাদীর সারুয়া ক্ষেত্র হয়ে থাকিব, আর জেহাদীর আগ্রাসনে অসমৰ সমাজ থান বান করে পেলাব। এই ক্ষেত্রে আমি সকলে একগোট হয়ে অতি দৃঢ় আর কঠোর স্থিতি গ্রহণ করা এয়া সময়ের আহ্বান। এইখানে কথার আজির আমার আলোচনাত অংশগ্রহণ করা আটাইকেগারকে ধন্যবাদ জানাই মই ভাস্কর জ্যোতি বৰা আপনার বিদায় লৈছো। শুভরাত্রি।